যোৱা 13 আগষ্ট 2022 টাইমেটত এটা নিউজ প্ৰকাশ পাইছিল। নিউজটো আছিলে barpetaৰ কলগছিয়াত প্ৰচণ্ড জুইৰ মাজতো দাহ যোৱা নাছিল পবিত্ৰ ধৰ্মগ্ৰন্থ কোৰাণ। আৰু প্ৰচণ্ড জুইৰ মাজতো কোৰাণখন কিয় দাহ যোৱা নাছিল এই বিষয়ে তেওঁলোকে কোনো বৈজ্ঞানিক বিশ্লেষণ আগবঢ়োৱা নাছিল। কোৰাণখন প্ৰচণ্ড জুইৰ মাজত কিয় সম্পূৰ্ণৰূপে দাহ নহ'ল, কিয় ইয়াৰ বাহিৰৰ অংশটো আংশিকভাৱে দাহ হ'ল, এই ভিডিঅ'টোত এই বিষয়ে আমি বৈজ্ঞানিক বিশ্লেষণ আগবঢ়াম। আৰু এই বিশ্লেষণ আগবঢ়াৰ আগত প্ৰথমতে আমি জুই কি এই বিষয়ে জানিব লাগিব। জুই হ'ল কোনো এটা বস্তু বা পদাৰ্থৰ অক্সিডাইজ হোৱা কেমিকেল ৰিয়েকশ্যন, অৰ্থাৎ কোনো এটা পদাৰ্থত অক্সিজেন যোগ হৈ হোৱা এটা ৰাসায়নিক বিক্ৰিয়া, যি বিক্ৰিয়াৰ ফলত তাপ আৰু পোহৰৰ সৃষ্টি হয়। জুই জ্বলিবলৈ প্ৰধানকৈ তিনিটা উপাদানৰ প্ৰয়োজন, আৰু এই উপাদানকেইটা ক্ৰমে হ'ল অক্সিজেন, ফুৱেল বা ইন্ধন, আৰু তাপ বা হিট। আৰু এই উপাদানকেইটাক ফায়াৰ ট্ৰায়েংগল বুলি কোৱা হয়। এই তিনিটা উপাদানৰ উপৰিও বস্তু এটা জ্বলিবলৈ আৰু এটা কাৰকৰ ওপৰত নিৰ্ভৰ কৰে, আৰু সেই কাৰকটো হ'ল বস্তুটোৰ ঘনত্ব। অৰ্থাৎ ইন্ধন এবিধৰ ঘনত্ব যিমানে বৃদ্ধি পাব, সেই ইন্ধনবিধ দহন হ'বলৈ সিমানে বেছি পৰিমাণৰ তাপৰ প্ৰয়োজন হ'ব। ইয়াৰ পৰা আমি গম পালোঁ কোনো ইন্ধন অক্সিজেনৰ উপস্থিতিত এটা নিৰ্দিষ্ট তাপত দহন হয়। ওপৰত উল্লেখ কৰা ঘটনাটোৰ ধৰ্মগ্ৰন্থখন কাগজেৰে তৈয়াৰী, আৰু কাগজ এবিধ ইন্ধন। দ্বিতীয়তে, যিহেতু জুইকুৰা মুকলি ঠাইত জ্বলিছিল তাত পৰ্যাপ্ত পৰিমাণে অক্সিজেন আছিল। আৰু তৃতীয়তে, যিহেতু জুইকুৰা ডাঙৰকৈ জ্বলিছিল গতিকে কাগজ দহন কৰিব পৰাকৈ তাত নিশ্চয় তাপৰ সৃষ্টি হৈছিল। কোৰাণ চৰিখন দহন হ'বলৈ প্ৰয়োজন হোৱা তিনিওটা উপাদান ক্ৰমে তাপ, ইন্ধন আৰু অক্সিজেন তাত আছিল। তেনেহ'লে ধৰ্মগ্ৰন্থখন সম্পূৰ্ণৰূপে দাহ কিয় নগ'ল? যেতিয়া কোনো এখন ডাঙৰ কিতাপ বন্ধ কৰি থোৱা হয় তেতিয়া ইয়াৰ কাগজসমূহ ক্ৰমে লগ লাগি ইয়াৰ ঘনত্ব বৃদ্ধি পায়। আৰু যিহেতু ধৰ্মগ্ৰন্থখনৰ দুয়োফালে ডাঠ কভাৰ থাকে, এই কভাৰে কিতাপখনৰ ওপৰত এটা চাপ দিয়ে, আৰু আমি জানো যিমানে চাপ সৃষ্টি কৰা হয় সিমানে ঘনত্ব বৃদ্ধি পায়। গতিকে বন্ধ কিতাপখনৰ ঘনত্ব বৃদ্ধি হোৱাৰ বাবে কিতাপখনৰ মাজত এয়াৰ চাৰ্কুলেশ্যন হ'ব নোৱাৰিব, অৰ্থাৎ বায়ু চলাচল কৰিব নোৱাৰিব। বায়ু চলাচল কৰিবলৈ কোনো ঠাই নাথাকিব, কিয়নো কিতাপখনৰ পৃষ্ঠাসমূহ এটাৰ ওপৰত আনটো জাপ খাই আছে। আৰু এয়াৰ চাৰ্কুলেশ্যন নোহোৱাৰ বাবে, অৰ্থাৎ বায়ু চলাচল নোহোৱাৰ বাবে কিতাপখনৰ ভিতৰ অংশত অক্সিজেন নাপাব, আৰু আমি জানো অক্সিজেন নাপালে জুই জ্বলিব নোৱাৰে। ইয়াৰ উপৰিও কিতাপখনৰ পৃষ্ঠাসমূহৰ ঘনত্বৰ বাবে ইয়াৰ ভিতৰলৈ হিট এক্সচেঞ্জ হ'ব নোৱাৰে, অৰ্থাৎ কিতাপখনৰ ভিতৰত তাপ বিনিময় হ'ব নোৱাৰে। অৰ্থাৎ কোনো এটা বস্তু দহনৰ বাবে যি পৰিমাণৰ তাপৰ প্ৰয়োজন সেই তাপ কিতাপখনৰ ভিতৰত নাপায়, যাৰ বাবে কিতাপখনৰ বাহিৰৰ অংশটো য'ত অক্সিজেন আৰু তাপ পৰ্যাপ্ত পৰিমাণে পাইছিল সেই অংশটোহে আংশিকভাৱে দহন হৈছিল, আৰু ভিতৰৰ অংশ য'ত অক্সিজেন পোৱা নাছিল আৰু হিট এক্সচেঞ্জ হোৱা নাছিল সেই অংশ দহন হোৱা নাছিল। অকল ধৰ্মগ্ৰন্থ বুলিয়ে নহয়, যিকোনো ডাঙৰ বন্ধ কিতাপত বিজ্ঞানৰ এই একেটা প্ৰিন্সিপলেই খাটিব। অৰ্থাৎ কোনো ডাঙৰ কিতাপ দাহ কৰিবলৈ বা জ্বলাবলৈ হ'লে ইয়াৰ পৃষ্ঠাসমূহ খুলি দিব লাগিব, যাৰ ফলত কিতাপখনৰ ভিতৰত এয়াৰ চাৰ্কুলেশ্যন হ'ব আৰু পৰ্যাপ্ত পৰিমাণে অক্সিজেন পাব, আৰু কিতাপখনৰ ভিতৰত হিট এক্সচেঞ্জ হ'ব, যাৰ ফলত কিতাপখন দহন হ'ব। নাইবা কিতাপখন দাহ কৰিবলৈ অত্যাধিক পৰিমাণে ইনফ্লেমেবল ইন্ধন যোগ কৰিব লাগিব। একেটা কাৰণতে ডাঙৰ গছৰ টুকুৰা এটা আমি যদি জুইত পেলাই দিওঁ তেনেহ'লে টুকুৰাটোৰ বাহিৰৰ অংশহে আংশিকভাৱে দহন হয়। এই ক্ষেত্ৰতো এয়াৰ চাৰ্কুলেশ্যন আৰু হিট এক্সচেঞ্জ নোহোৱাৰ বাবে ভিতৰৰ অংশ দাহ হ'ব নোৱাৰে। তো বন্ধুসকল, ইমানখিনি আছিল ধৰ্মগ্ৰন্থখন দাহ নোহোৱাৰ সহজ বৈজ্ঞানিক বিশ্লেষণ। যদি আপোনালোকে মোৰ ভিডিঅ'টো ভাল পাইছে আৰু পিছে পৰি এনেধৰণৰ ভিডিঅ' পাই থাকিব বিচাৰে তেনেহ'লে মোৰ এই ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থ'ব।